এবাৰ কি হব, গ্রেপ্তার হব নেকি? যোনে এই কথা নকক কিয় তেওঁক মই কম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব। যদি ভগৱান কৃষ্ণক বিতৰ্কত টানি আনে তেতিয়াতো হাজাৰ হাজাৰ সনাতন মানুহে পুলিচ থানাত কেছ দিব, তেতিয়া মই কেনেকে বচাম? সম্প্ৰতি ২৪ৰ নিৰ্বাচনী ৰণকৌশল তৈয়াৰৰ বাবে ৰাজধানী দিল্লীত ব্যস্ত ভূপেন বৰা। এইফালে ভূপেন বৰাৰ বিৰুদ্ধে আৰক্ষী থানাত পৰিয়েই আছে ইখনৰ পিছত সিখন এজাহাৰ। এই পৰ্যন্ত ভাৰতীয় জনতা যুৱ মৰ্চা আৰু আন আন হিন্দুত্ববাদী দল সংগঠনে ৰাজ্যৰ আৰক্ষী থানাত তৰিছে ৩০০ৰো অধিক গোচৰ। ভূপেন বৰাই ৰাজ্যৰ সামাজিক বাতাবৰণ বিনষ্ট কৰাৰ অভিযোগত ভূপেন বৰাক শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবী তুলিছে ভাৰতীয় জনতা যুৱ মৰ্চাই। তেওঁ অসমীয়া জাতিটোক অপমান কৰিছে, অসমীয়া সংস্কৃতি পৰম্পৰাক অপমান কৰিছে, লগতে সনাতনী হিন্দু সংস্কৃতিক অপমান কৰিছে। গতিকে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে হওক বা আৰক্ষী প্ৰশাসক অধীক্ষক আমাৰ জি পি সিং ডাঙৰীয়া, সঞ্চালক প্ৰধান জি পি সি ডাঙৰীয়াকে হওক, তেওঁক যে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰে এইটো আপোনালোকৰ চেনেলত মই অনুৰোধ জনাইছো। অৱশ্যে আৰক্ষী থানাত ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে যদিও ৰাজ্যৰ প্ৰশাসনে কি পদক্ষেপ ল'ব সেয়া এতিয়াও স্পষ্ট হোৱা নাই। ইফালে মণিপুৰ কাণ্ডত বিজেপিৰ ভূমিকাৰ বিৰুদ্ধে কংগ্ৰেছে যি প্ৰতিবাদ গঢ়ি তুলিছিল, ভূপেন বৰাই লাভ জেহাদক লৈ বিতৰ্কিত মন্তব্য কৰাত স্বাভাৱিকতে তল পৰিছে কংগ্ৰেছৰ প্ৰতিবাদ প্ৰসংগ। এই ইছ্যু ডাইভাৰ্টে স্বাভাৱিকতে মণিপুৰৰ অস্বস্তিকৰ প্ৰসংগৰ পৰা সামান্য হলেও সকাহ দিছে শাসকীয় পক্ষক। আনহাতে ভূপেন বৰাৰ প্ৰতিকৃতি দাহ কৰি ৰঙিয়াত প্ৰতিবাদ সাব্যস্ত কৰিলে ভাৰতীয় জনতা যুৱ মৰ্চাই। প্ৰতিবাদ নিয়ন্ত্ৰণৰ সময়ত আৰক্ষীৰে তনাজুৰাৰো সৃষ্টি হয় প্ৰতিবাদথলীত। সংগঠনটোৰ কেইবা শতাধিক কৰ্মীয়ে ৰঙিয়াৰ হৰদত্ত বীৰদত্ত ভৱনৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল উলিয়াই উত্তাল কৰি তোলে ৰঙিয়াৰ ৰাজপথ। তেওঁ লাভ জেহাদৰ লগত তেওঁ শ্ৰীকৃষ্ণক সম্পৰ্ক বা আদি তুলনা কৰিব বিচাৰিছে, ইয়াতকৈ দুৰ্ভাগ্যজনক এতিয়া হ'ব নোৱাৰে আৰু ভৱিষ্যত দিনত আমাৰ সভ্যতা সংস্কৃতিক যেন কোনো পৰ্যায়ত তেওঁ ধ্বংস কৰিব নোৱাৰে, সেইকাৰণে আমি এই প্ৰতিবাদ কাৰ্য লৈছোঁ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট।